নমস্কাৰ, মই ৰিম্পীয়ে মোৰ ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। হেল্ল' বন্ধু বান্ধৱীসকল, আজি মই এটা বেবী ফুড ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো বিৰাটেই হেল্ডি আৰু টেষ্টি হয়। আমি ডাঙৰ সকলেও ব্ৰেকফাষ্টত এই ৰেচিপিটো খাব পাৰোঁ। সৰু বেবীসকলক আপোনালোকে শেষত অলপমান পানী দি কোমল কৰি জলপানৰ নিচিনাকৈ বনাই দিব পাৰে। আৰু এইটো আমাৰ শৰীৰৰ বাবেও বহুতেই উপযোগী। আমি সদায়ে কিছুমান নিমখীয়া পেকেট ফুডৰ সলনি এইটো কেতিয়াবা এনেধৰণে আমি অলপ কষ্ট কৰি আমাৰ সন্তানসকলক দিলে আমাৰ সন্তানসকলৰ শৰীৰৰ বাবেও বৰ উপযোগী হয়। সেয়েহে মই আপোনালোকৰ আগলৈ আগবঢ়ালোঁ, আপোনালোকে উপকৃত হ'ব বুলি। খাই পেলাই আপোনালোকে ক'বচোন কেনেকুৱা পায়। আৰু শেষত অলপ আমি বেবীসকলক নেমু ছটিয়াই দিব পাৰোঁ, তেতিয়া আৰু অলপ হেল্ডি হৈ যায়। আৰু ডাঙৰসকলে টমেটো কেটচাপ বা ইত্যাদি কিছুমান চচৰ লগত এইটো খাব পাৰে। আৰু আপোনালোকে খাই পেলাই কেনেকুৱা পালে মোক জনাবচোন। ইয়াতে আপোনালোকে অলপমান জিৰা গুড়ি ব্যৱহাৰ কৰিব পাৰে। আৰু ড্ৰাই ফ্ৰুটছ আপোনালোকৰ লগত যি থাকে সকলোখিনিয়ে দিব। মোৰ তাত এইখিনি আছিল, সেয়ে মই এইখিনিকে দিছোঁ। আৰু এতিয়া আমি ধুই পেলাই 10 মিনিটমান পানীৰ পৰা টুকি ৰখা চিৰাখিনি ইয়াতে দি দিম আৰু ভালদৰে মিহলি হৈ যোৱাকৈ লৰাই থাকিম। দিলো আজি আনিমে আজৰি তোৰে সপোনকে আগলে হবি তই মোৰ পৰিচয় আৰু লাগিছেনো কি মোৰ মনটোলৈকে আনিমে জনী বহুতৰ মাজৰ পৰা বাচি কইনা সাজে আহিব নবৌজনী মানুহে ভৰিব ৰভাতলি। আজিলৈ আহিছোঁ, বাই। হেল্ল' বন্ধু বান্ধৱীসকল, আজি মই এটা বেবী ফুড ৰেচিপি লৈ